আসলতে এটো জন্মাষ্টমীৰ ভিডিঅ' হয়, মই পিছতহে আপলোড কৰিম। কাৰণ এটা বাচনত মই অলপ গৰু ঘিউ দি দিলোঁ। গৰু ঘিউ কিন্তু বেছি নহয় দেই, একেবাৰে কমটি মই কিনা গৰু ঘিউ এটাই দিলোঁ। কাৰণ এইটো আচলতে মাখন বনাবলৈ লৈছোঁ। মাখন কিন্তু আচলতে পিয়ৰ গৰু গাখীৰৰ পৰা যোনটো মালাই ওলাই নহয় তাৰ পৰা মাখন হয়, আৰু সেইটো অকণমান কষ্টও হয় পিছে। কিন্তু এইখিনি গৰু ঘিউতে অলপ মই আইচ কিউব দি দিছোঁ। আইচ কিউব মই যথেষ্ট পৰিমাণে দিছোঁ, আৰু আইচ কিউবখিনি দিয়াৰ পিছত মই খুব হাতেৰে মানে ঘূৰাই একদম ঘূৰাই আছোঁ। আৰু মানে আপোনালোকৰ আগত আচলতে মই গোটেই দীঘল ভিডিঅ'টো দিয়া নাই, কাৰণ বহুত দীঘল হৈ যাব। মই মানে চুটি কৰি কৰি দিছোঁ, আপোনালোকে পূৰা ভিডিঅ'টো চাব। এয়া চাওকচোন, মই হাতেৰে একদম মানে মানে খুব মঠিছোঁ, আৰু মানে এনেকুৱা ধৰণে মঠিছোঁ, মোৰ হাতখন একদম ঠেৰেঙা লাগি গৈছে, একদম ঠাণ্ডা পৰি গৈছে। কিন্তু মই যিমানে মানে মঠিছোঁ নহয় ঘিউখিনি, সিমানে মানে আপোনাৰ মাখন হ'বলৈ আৰম্ভ কৰিছে, একদম বহুতেই সুন্দৰ হৈছে। কিন্তু আপোনালোকৰ আগত মই আইচ কিউবখিনি দিয়াখিনি আচলতে ভিডিঅ' কৰিলোঁ, কিন্তু মই অলপ ঢাকিৱালি মিচিৰি অকণমান দিছিলোঁ, জাষ্ট অকণমান মিঠা হ'বলৈ। কিন্তু ডায়েবেটিছ থকাসকলে আচলতে মাখনেই খাব নোৱাৰে, কিন্তু চেনি মিঠাটো আৰু খাবই নোৱাৰে, এনেই মুখৰ টেষ্টিৰ কাৰণে, কাৰণ মই খুব মিঠা খাই ভাল পাওঁ। আৰু আচলতে জন্মাষ্টমীৰ মই ভাবিলোঁ কৃষ্ণক অকণমান মানে নিজে হাতেৰে বনাই দিওঁচোন, আৰু খুবেই ভাল লাগিছিলে যেতিয়া নিজে বনাইছিলোঁ নহয়, খুব ভাল লাগিছিলে। সেইদিনা আচলতে ভিডিঅ' কৰিবলৈও নহ'লে, কিন্তু আৰু ইমান মই একেবাৰে হাত একেবাৰে জঠৰ হৈ গৈছে, কিন্তু মাখনখিনি ইমান ধুনীয়া হৈ গৈছে, কাৰণ ঘিউখিনি মই যিমান মঠিছোঁ আৰু মানে বৰফৰ টুকুৰাৰে মঠিছোঁ, আৰু সেইখিনি আচলতে মাখন হৈ গৈছেগৈ, যোনখিনি আমাৰ মানে আমি যোনটো মাখন খাওঁ। কিন্তু একেবাৰে যোনটো একেবাৰে মঠে যে ৰছীৰে যোনটো মঠে নহয়, সেইটো টেকেলি বা তেনেকুৱা মঠে আচলতে সেইটো হোৱা নাই, কিন্তু তথাপিতো একে পৰ্যায় হৈছে, কাৰণ একেই মঠিছোঁ ন মই, মোৰ হাত বিষাই গৈছেগৈ চাওকচোন। এয়া একদম পূৰা মঠি মঠি কমেও মই এঘণ্টামান মঠিছোঁ, মঠাৰ পিছত এইখিনি মাখন তৈয়াৰ হৈছে। এইখিনি চাওকচোন বহুত সুন্দৰ হৈছে, কাৰণ ইমান ধুনীয়া হৈছে, কাৰণ মই ইয়াৰে অলপ আপোনাৰ একদম প্ৰথম যেতিয়া মই এইখিনি ভগৱানৰ ওচৰত আচলতে দিছোঁ, ভগৱানৰ জন্মাষ্টমী আচলতে কৃষ্ণক অকণমান মই চৰাই দিলোঁ, আৰু চৰাই দিয়াৰ পিছত বাকীখিনি মই এয়া সৰু টেমা এটা প্লাষ্টিকৰ টেমা এটাতে ভৰাই থৈছোঁ। আৰু এই মাছ প্লাষ্টিকৰ আচলতে টেমাটোত পূৰা মানে ভৰ্তিয়ে হৈ গ'ল। আৰু মই এটা আচলতে সৰু আমুল বাটাৰৰ টেমাত মানে এয়া বেছিহে একদম মানে বহুতখিনি মই ঠেকেচি ভৰাইছোঁ, আচলতে অভাৰফ্লোড হৈ গৈছেগৈ মোৰ। কিন্তু অকণমান মানে এইটোত মই মানে বেছি ভৰাই দিছোঁ, কিন্তু আৰু এটা আমুল বাটাৰৰ টেমাত মই এয়া চাওকচোন, আমুল বাটাৰৰ টেমাত পূৰা ভৰ্তি হ'লহেঁতেন, দুটা টেমা হ'লহেঁতেন আচলতে মই এইখিনি মানে ফ্ৰিজত পিছত কৃষ্ণক চৰোৱাৰ পিছত মই ফ্ৰিজত ভৰাই দিলোঁ। বহুত ধুনীয়া হয় আচলতে, ধুনীয়া হৈছে, আৰু নিজে কৰা কথাই বেলেগ আচলতে ন, কিনি খোৱা আৰু বা নিজে কৰা। তথাপিতো মই ঘিউখিনি কিনা, আৰু মই অকণমান আচলতে পিছত এই চচপেনটোকে চেলেকি চালোঁ, খুবেই সুন্দৰ হৈছে, খুবেই সুন্দৰ হৈছে। আৰু মই পাছদিনাখন ৰুটি বনাই, এয়া ৰুটি আৰু গৰু গাখীৰৰ চাহ অকণমান মানে শুকান ৰুটিৰ লগত মই এয়া মাখনখিনি সানি খাইছোঁ। সঁচাকৈয়ে এনেকুৱা লাগিছে যেন মানে অনুভৱ লাগিছে যেন মই নিজে বনাইছোঁ, কাৰণে মোৰ এটা মানে ফূৰ্তিৰ এটা সীমা নাইকিয়া হৈছে, খুব ভাল লাগিছে। আগতে মই দুবাৰ তিনিবাৰ বনাইছোঁ, বহুত বছৰ আগতে বনাইছিলোঁ, দুবাৰ তিনিবাৰ বনাইছোঁ। আজিকালি অকণমান মন নাযায় কামবোৰ কৰিবলৈ। তাৰপিছতে মই আপোনালোকৰ আগত আচলতে এইখিনি খাই পেলাই আচলতে আপোনালোকৰ ভিডিঅ' কৰি দেখুৱাইছোঁ সহকাৰে। সঁচাকৈ এনেকুৱা ভাল লাগিছে, চাহ গাখীৰ চাহ অকণ মালভোগ কল এটাৰ লগত খাই পেলাই দেখুৱালোঁ ভিডিঅ'টো। তেনেহ'লে জৰুৰ লাইক এটা কৰিব, মোৰ পেজটো ফ'ল' কৰি দিব, আৰু মোৰ ইউটিউবটো ছাবস্ক্ৰাইব কৰি দিব, আৰু ইনষ্টাগ্ৰামতো আপোনালোকে ফ'ল' কৰি দিব। ধন্যবাদ, লাইক জৰুৰ কৰিব।